Hello everyone, welcome to my YouTube channel Ajay Shankar Vlogs. Friends, moi aji apnalokok dekha ataitkoi dangor shivling to aru ei shivling to kot ase ki kotha apnaloke video to okono skip nokora koi hekhloi sai thakibo. Friends, ami jaboloi ready hoisu gari ami start koru apnaloke video to sai thakibo moi jiman khini paru apnalokok dekha jabole chesta korim. বর্তমান জাগাও পালোহি মই মোর স্কুটি খনত হাওয়াটো কিমান আছে চেক কইলো কারণ বহুত দূর জাম যেতিয়া হাওয়াটো আৰু মানে তেলটো বেছি ইম্পর্টেন্ট হয় ফ্রেন্ডস মন্দিরলৈ জাম যেতিয়া একো খোৱা নাই মানে ৰাতিপা খুব ফুনকালে উঠিছো আমি যিমান পৰ তিমান ঘৰৰ পৰা ফুনকালে ওলাইছো তাত বহুত মানুহ ভিৰ হয় তো মানে জাগিৰ পালোহি আমি জাগিৰত ভাইটিয়ে মিঠাই খাইছে মই পানী বটল ললো আমি ইয়াৰ পৰা উলাও আৰু লাহেকে আপোনালোকে ভিডিওটো চাই থাকিব বর্তমান ইয়া মেইন রাস্তাত উঠিলো হাইওয়েত উঠিলো এফালে আমি এফালে দিয়ে আহিছো এফালে আমি জাগিৰ মানে ভকত গাঁও হয় জাগিৰ এনেকৈ উঠিছো আমি রাস্তাত আমি ফ্রেন্ডস এতিয়া আমি এফালে যাম এই নগাঁও অভিমুখে যাম এইটো রাস্তাত আমি আপোনালোকে উঠিম আপোনালোকে ভিডিওটো চাই থাকিব মই বর্তমান এখন ডাব নারিকলৰ দোকান পাইছো ইয়াতে আমি এটা এটা ডাব খাওঁ বহুত গরম লাগিছে মানে রোদ অভাৰ মানে রোদ পৰি আছে বিশেষকৈ মানে স্কুটিখনে অলপ ৰেষ্ট পাব কাৰণ আমি ঘৰৰ পৰা অতি কমেও 60 কিলোমিটাৰমান কণ্টিনিউ চলাই আহি আছো ফ্রেন্ডস আমি বর্তমান আমি টোল গেট পাইছোহি ইয়ারপর আরও 10-15 কিলোমিটারমান গেলে আমি নগাঁও বাইপাস পাম তার ফ্রেন্ডস বর্তমান নগাঁও বাইপাস পালোহি ইয়ারপর আরও 5 কিলোমিটারমান গেলে আমি মহামৃত্যুঞ্জয় মন্দির পামগ আপনাদের ভিডিওটা চাই থাকবে মানে যিমানখিনি পড়ো আপনাদের দেখা যাবলে চেষ্টা করি ফ্রেন্ডস আহি পালো এখন দেখি আপনি এখন সাইনবোর্ড মারা আছে এখন আপনার আদরণীয় মহামৃত্যুঞ্জয় মন্দিরলৈ আমি গৈ আছো আপনাদের ভিডিওটা চাই থাকবে ফ্রেন্ডস এখন গেট আছে আমি এতিয়া আপোনাৰ মেইন ৰাস্তাৰ পৰা আমি মহামৃত্যুঞ্জয় অভিমুখে আগবাঢ়িছোঁ আপোনালোকে ভিডিঅটো কমপ্লিট চাই থাকিব ফ্রেন্ডস মেইন ৰাস্তাৰ পৰা অলপ ভিতৰলৈ সোমাই আহি আৰু এখন চাইনবোৰ্ড পাইছোঁ ইয়াত লিখা আছে শ্ৰী শ্ৰী মহামৃত্যুঞ্জয় মন্দিৰলৈ ইফালে যাব লাগিব আৰু আপুনি আউনীআটীলৈ গ'লে আপুনি এই ৰাস্তাটোৱেদি যাব লাগিব ঠিক আছে ফ্রেন্ডস আপোনালোকে চাই থাকিব মই আপোনালোকক যিমানখিনি পাৰোঁ মই দেখাবলৈ চেষ্টা কৰি যাম ফ্রেন্ডস আমি আহি আহি এই শেষত মহামৃত্যুঞ্জয় মন্দিৰৰ প্ৰাংগণ পালোহি আমি স্কুটিখন ইয়াতে পাৰ্কিং কৰিছোঁ আৰু ওচৰতে আমাৰ এখন চাকি বন্তি দোকান আছে আমি তালৈ যাওঁ অলপ পূজাৰ কাৰণে চাকি বন্তি লওঁ আপোনালোকে ভিডিঅ'টো চাই থাকিব ফ্রেন্ডস আমি গোটেই বস্তুখিনি লৈ আছোঁ পূজাৰ থালিখন আমি সজাই আছে বাইদেউ সজাই দিছে ধুনীয়াকৈ সুন্দৰকৈ ভাইটি আছে ভাইটি কি নাম তোমাৰ মোৰ নাম দীপজ্যোতি নাথ দীপজ্যোতি নাথ মোৰ নাম অজয় শংকৰ নাথ দেই ঠিকে আছে আমি নাথৰ একে লগ পাই ভাল লাগিল বাৰু নাথৰ নাথৰ ভাল লাগিছে মায়ঙো পাইছোঁ পৰে এইটো মানে মোৰ এই মানে মহামৃত্যুঞ্জয় মানে মন্দিৰ দৰ্শনো হ'ব ব্লগ এটাও হ'ব সেইকাৰণে আহিলোঁ ঠিক আছে ইয়াতে দিয়া ঠিক আছে ফ্ৰেণ্ডছ আপোনালোকে চাই থাকিব মই আগবাঢ়িছোঁ মন্দিৰৰ ফালে আপোনালোকে ভিডিঅ'টো চাই থাকিব যথেষ্ট গৰম ফ্ৰেণ্ডছ আমি গৰমৰ মাজতো আহিছোঁ এতিয়া আমি পূজাৰ থালিখন আগবঢ়াবলৈ গৈ আছোঁ আপোনালোকে চাই থাকিব ফ্ৰেণ্ডছ আমি ইয়াতে ধূপ চাকিখিনি জ্বলাই লওঁ জ্বলাই লৈ পেলাই যিখিনি প্ৰসাদ আছে প্ৰসাদখিনি আমি ওপৰলৈ লৈ যাম আপোনালোকে ভিডিঅ'টো চাই থাকিব আমি ইয়াতে চাকি বন্তিখিনি জ্বলালোঁ জ্বলাই পেলাই আমি এতিয়া পূজাৰ থালিখন আমি ওপৰলৈ যাওঁ তাতে য'ত পূজা কৰে আপোনালোকে ভিডিঅ'টো চাই থাকিব মই যিমানখিনি পাৰোঁ আপোনালোকক দেখাই যাবলৈ চেষ্টা কৰিম ঠিক আছে ফ্ৰেণ্ডছ আমি চাকি বন্তি জ্বলালোঁ জ্বলাই পেলাই এতিয়া আমি ওপৰলৈ গৈ আছোঁ আমি তাতে গৈ থালিখন আগবঢ়াওঁ আপোনালোকে ভিডিঅ'টো শেষলৈ চাই থাকিব মই যিমানখিনি পাৰোঁ আপোনালোকক দেখাই যাবলৈ চেষ্টা কৰিম মই এতিয়া আপোনালোকক বেক কেমেৰাৰ সহায়ত দেখাই যাম এয়া ফ্ৰেণ্ডছ আগবাঢ়িছোঁ দেখিছে আপোনালোকে ভাইটি ওপৰত থালিখন লৈ ৰৈ আছে ভাইটি বল ভিতৰলৈ বল ফ্ৰেণ্ডছ দেখিছে এটা অগণন ভক্ত এয়া ফ্ৰেণ্ডছ আপোনালোকক মই দেখাইছোঁ যিমানখিনি পাৰোঁ মই দেখাই গৈছোঁ দেখিছে ফ্ৰেণ্ডছ এইটো ভিতৰৰ দৃশ্য অ' ইয়েছ চৰি ঠিক আছে ভিতৰত কেমেৰা এলাও নাই চিকিউৰিটিজনে মোক বাধা কৰিলে আপোনালোকে চাই থাকিব ফ্ৰেণ্ডছ আমি ভিতৰত পূজা পাঠ কৰি ওলালোঁ ভিতৰত কেমেৰা এলাও নাই সেইকাৰণে মানে মই নিছিলোঁ তথাপিও মানে তাত ভিডিঅ' কৰা পাৰ্মিশ্যন নাই মানে বাহিৰতে মানে বন্ধ কৰিলে সেইকাৰণে মই মোবাইলটো মানে ভিডিঅ' কৰা নাই মই আপোনালোকৰ বাহিৰৰ মানে পৰিৱেশটোকে দেখাম আপোনালোকে চাই থাকিব মই পূজা পাঠ কৰি ওলালোঁ এতিয়া আমাৰ মানে চাৰিওফালৰ বাহিৰৰ পৰিৱেশটো আপোনালোকে মই দেখাই যাম আপোনালোকে চাই থাকিব ফ্ৰেণ্ডছ এতিয়া আমি তললৈ নামিছোঁ তলৰ পৰা চাওঁ মই আপোনালোকক ভালকৈ দেখাব পাৰোঁ নেকি চাৰিওফালৰ পৰিৱেশটো আপোনালোকে ভিডিঅ'টো চাই থাকিব
ফ্ৰেণ্ডছ মই আপোনালোকক মন্দিৰৰ ভিতৰৰ পৰিৱেশটো দেখালোঁ, বাহিৰৰ পৰিৱেশটো দেখালোঁ, আমি পূজা পাঠ কৰাৰ দৃশ্যটো দেখালোঁ। এতিয়া ফ্ৰেণ্ডছ আমি ওলাইছোঁ, আমি গৈ আছোঁ, আমি ঘৰৰ অভিমুখে গৈ আছোঁ। আমি স্কুটিখন পাৰ্কিং কৰা আছে, পাৰ্কিঙৰ পৰা স্কুটিখন লৈ লওঁ, আমি গৈ থাকোঁ। মই ফ্ৰেণ্ডছ আৰু যথেষ্ট গৰম পৰিছে, মই মোৰ ব্লগটো ইমানতে সামৰণি মাৰিব ওলাইছোঁ। আপোনালোকে যদি মোৰ ভিডিঅ'টো চাই ভাল পাইছে তেতিয়াহ'লে প্লিজ লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু যদি পাৰে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ, বাই।